Amgurit পঞ্চম শ্ৰেণীৰ ছাত্ৰক অপহৰণ বিদ্যালয়েৰ সমুখৰ পৰাই অপহৰণ কৰাৰ সন্দেহ দুৰ্বৃত্তৰ পঞ্চম শ্ৰেণীৰ ছাত্ৰগৰাকী সত্যজিৎ দাস আমগুৰি ডনবস্ক হাইস্কুলত সংঘটিত হৈছে এই ঘটনা অচিনাক্ত নম্বৰৰ পৰা পিতৃ মাতৃলৈ ফোন বিদ্যালয়ৰ সমুখৰ পৰাই কোনো অচিনাক্ত দুৰ্বৃত্তই সংঘটিত কৰাৰ সন্দেহ এই অপহৰণ কাণ্ড যোৰহাট জিলাৰ বৰিয়নী কঠালগুৰিৰ ধীৰেন দাস আৰু ৰঞ্জিতা দাসৰ 12 বছৰীয়া পুত্ৰ সত্যজিৎ দাস আমগুৰি ৰেলৱে ষ্টেচনৰ পৰা এখন ই-ৰিক্সাত বিদ্যালয়লৈ বুলি অহা অৱস্থাতে সন্ধানহীন হয় ছাত্ৰজন স্কুলৰ সিসি ক্যামেৰাৰ ফুটেজত ছাত্ৰজন টমটমৰ পৰা নমা দেখা গৈছে যদিও স্কুল চৌহদত ক্যাম্পাসত প্ৰৱেশ কৰাৰ কোনো প্ৰমাণ নাই মাকে ফোন কৰি মোক ক'লে যে ভাগিনক মই পঠিয়াইছো টমটমত আৰু চুলা পেন সব লৈ আহিবল মই গুটেখিনি লৈ আহিলো লয়া পাছত মই স্কুলত আহি ক্লাছত চাইছো লয়াটো নাই নাই দেখি মই টয়লেট ফালে চালো গুটেই পিছফালে আগফালে চালো চোৱাৰ পাছত নাই যেতিয়া মই মাকলৈ ফোন কৰিলো মাকলৈ ফোন কৰাৰ পাছত মাকে লগে লগে আকৌ আহা পাছত আকৌ আমিও বিচাৰ কুচাৰ কৰিলোঁ থানালৈ গ'লোঁ গৈ মেলি মানে থানাটো জনালোঁ গোটেই টাউনে আশে পাশে যিমান য'ত যেনেকুৱা গোটেইখিনি আমি বিচাৰ কুচাৰ কৰি আছোঁ এতিয়ালৈকে কিন্তু পোৱা নাই ছাত্ৰজন চেলেংহাটৰ বৈশাহাবি চাহ বাগিচাত থকা মোমায়েক দীপে নায়কৰ ঘৰত থাকি পঢ়া শুনা কৰিছিল আনহাতে আজি পৰিয়ালটোলৈ 7575955093 নম্বৰৰ পৰা এটা সন্দেহজনক ফোনকলৰ যোগেদি ছাত্ৰজনৰ অৱস্থিতি সম্পৰ্কে অৱগত কৰিছিল যদিও বৰ্তমান মোবাইল বন্ধ হৈ থকাত সমগ্ৰ ঘটনাটো ৰহস্যখন হৈ উঠিছে থানালৈ গ'লো আমি থানালৈ গ'লো তাত জনালো এজাহাৰ দিলো দিপলাই সাৰে আহিছিল স্কুল সিসিটিভি ক্যামেৰা চাইলৈ চালে সিসিটিভি ক্যামেৰাত যে চালে তেতিয়া অকল ইমানটোৰ লকে হে আছে যে টমটমটো মানে ই সাটো ইয়াৰ তকহে নমালে ইয়াৰ পৰা আৰু লড় ইফলো যোৱা নাই ইফলো যোৱা নাই কোৰ পাইছিল আমি মইনি পাইছিল হয় মই আপোনাক ঘৰ মইনি মইনি হয় লড় টমটম নামিলে ইয়াতে দেখাই আছে সিসিটিভি ক্যামেৰা দেখাই আছে ইয়াত নামিলে তা ইয়াৰ পৰা ইফলো যোৱা নাই মানে হে মাজতে নামিলে আৰু হে মাজৰ পৰা হে লড় নাই ইতিমধ্যে এই সন্দৰ্ভত আমগুৰি আৰক্ষীক এজাহাৰ দাখিল কৰিছে ছাত্ৰজনৰ আত্মীয়ই নিৰ্দিষ্ট ছাত্ৰজনৰ কিবা সম্ভেদ পালে নিকটৱৰ্তী আৰক্ষী থানা অথবা 6002324914 নম্বৰত যোগাযোগ কৰিবলৈ অভিভাৱকে অনুৰোধ জনাইছে নকছৰীৰ পৰা জ্যোতিপ্ৰসাদ গগৈ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আমগুৰিত পঞ্চম শ্ৰেণীৰ ছাত্ৰক অপহৰণ বিদ্যালয়েৰ সমুখৰ পৰাই অপহৰণ কৰাৰ সন্দেহ দুৰ্বৃত্তৰ পঞ্চম শ্ৰেণীৰ ছাত্ৰগৰাকী সত্যজিৎ দাস আমগুৰি ডনবস্ক হাইস্কুলত সংঘটিত হৈছে এই ঘটনা অচিনাক্ত নম্বৰৰ পৰা পিতৃ মাতৃলৈ ফোন বিদ্যালয়েৰ সমুখৰ পৰাই কোনো অচিনাক্ত দুৰ্বৃত্তই সংঘটিত কৰাৰ সন্দেহ এই অপহৰণ কাণ্ড যোৰহাট জিলাৰ বৰিয়নী কঠালগুৰিৰ ধীৰেন দাস আৰু ৰঞ্জিতা দাসৰ 12 বছৰীয়া পুত্ৰ সত্যজিৎ দাস আমগুৰি ৰেলৱে ষ্টেচনৰ পৰা এখন ই-ৰিক্সাত বিদ্যালয়লৈ বুলি অহা অৱস্থাতে সন্ধানহীন হয় ছাত্ৰজন স্কুলৰ সিসি ক্যামেৰাৰ ফুটেজত ছাত্ৰজন টমটমৰ পৰা নমা দেখা গৈছে যদিও স্কুল চৌহদত ক্যাম্পাসত প্ৰৱেশ কৰাৰ কোনো প্ৰমাণ নাই মাকে ফোন কৰি মোক ক'লে যে ভাগিনক মই পঠিয়াইছো টমটমত আৰু চুলা পেন সব লৈ আহিবল মই গুটেখিনি লৈ আহিলো লয়া পাছত মই স্কুলত আহি ক্লাছত চাইছো লয়াটো নাই নাই দেখি মই টয়লেট ফালে চালো গুটেই পিছফালে আগফালে চালো চোৱাৰ পাছত নাই যেতিয়া মই মাকলৈ ফোন কৰিলোঁ মাকলৈ ফোন কৰাৰ পাছত মাকে লগে লগে আকৌ অহা পাছত আকৌ আমিও বিচাৰ কুচাৰ কৰিলোঁ থানালৈ গ'লোঁ গৈ মেলি মানে থানাটো জনালোঁ গোটেই টাউনে আশে পাশে যিমান য'ত যেনেকুৱা গোটেইখিনি আমি বিচাৰ কুচাৰ কৰি আছোঁ এতিয়ালৈকে কিন্তু পোৱা নাই ছাত্ৰজন চেলেংহাটৰ বৈশাহাবি চাহ বাগিচাত থকা মোমায়েক দীপে নায়কৰ ঘৰত থাকি পঢ়া শুনা কৰিছিল আনহাতে আজি পৰিয়ালটোলৈ 7575955093 নম্বৰৰ পৰা এটা সন্দেহজনক ফোনকলৰ যোগেদি ছাত্ৰজনৰ অৱস্থিতি সম্পৰ্কে অৱগত কৰিছিল যদিও বৰ্তমান মোবাইল বন্ধ হৈ থকাত সমগ্ৰ ঘটনাটো ৰহস্যখন হৈ উঠিছে থানালৈ গ'লো আমি থানালৈ গ'লো তাত জনালো এজাহাৰ দিলো দিপলাই সাৰে আহিছিল স্কুল সিসিটিভি ক্যামেৰা চাইলৈ চালে সিসিটিভি ক্যামেৰাত যে চালে তেতিয়া অকল ইমানটোৰ লকে হে আছে যে টমটমটো মানে ই সাটো ইয়াৰ তকহে নমালে ইয়াৰ পৰা আৰু লড় ইফলো যোৱা নাই কোৰ পাইছিল আমি মইনি পাইছিল হয় মই আপোনাক ঘৰ মইনি হয় লড় টমটম নামিলে ইয়াতে দেখাই আছে সিসিটিভি ক্যামেৰাত দেখাই আছে ইয়াত নামিলে তা ইয়াৰ পৰা ইফলো যোৱা নাই মানে হে মাজতে নামিলে আৰু সেই মাজৰ পৰা হে লড নাই ইতিমধ্যে এই সন্দৰ্ভত আমগুৰি আৰক্ষীক এজাহাৰ দাখিল কৰিছে ছাত্ৰজনৰ আত্মীয়ই নিৰুদিষ্ট ছাত্ৰজনৰ কিবা সম্ভেদ পালে নিকটৱৰ্তী আৰক্ষী থানা অথবা 6002324914 নম্বৰত যোগাযোগ কৰিবলৈ অভিভাৱকে অনুৰোধ জনাইছে নকছৰীৰ পৰা জ্যোতিপ্ৰসাদ গগৈ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট